So hello friends, welcome to my channel Gyan Prakash Assam. তো আপুনি যদি B.Ed কাৰণে এপ্লাই কৰি আছে যিকোনো ইউনিভাৰ্সিটি বড়োলেণ্ডে হওক বা গুৱাহাটী হওক ডিব্ৰুগড় আসাম ইউনিভাৰ্সিটি তেনেহলে আপুনি এই ইবুকখন লৈ ল'ব কাৰণ ইয়াতে আৰু এটা কথা আপোনাৰ যদি বেলেগ বেলেগ ইউনিভাৰ্সিটিৰ কাৰণে মানে হেৰি কৰি আছে প্ৰিপাৰেচন কৰি আছে আপুনি বেলেগ বেলেগকে ইয়াতে ইবুক কিনাৰ দৰকাৰ নাই জাস্ট গুৱাহাটীতে কোনেলে আপোনাৰ হৈ যাব বড়োলেণ্ডত আপু এক্সট্ৰা কিনিব লাগে বা হেতু আৰু আপোনাৰ এক্সট্ৰা পইচা আৰু এটা কথা ইয়াতে আমাৰ টিচিং এপ্টিটিউডৰ কাৰণে কিন্তু এটা ভাল ইবুক বনোৱা হৈছে বহুতে লৈ আছে টিচিং এপ্টিটিউডৰ কাৰণে অনলি টিচিং এপ্টিটিউডৰ 800 MCQ আছে ইয়াতে সো এই কাৰণে মই ভাবো টিচিং এপ্টিটিউডৰ বহুত প্ৰবলেম হয় কিছুমানৰ এখিনি পঢ়িলে একদম মানে কনসেপ্ট আহি যাব হুমাই যাব আৰু মনত তো তাৰ পিছত এতিয়া মানে বহুতে কমেন্ট কৰি আছিল বহুতে মানে হেৰি মানে জনাৰ ইচ্ছা কাৰণ বহুতৰ গ্যাপ আছে ৰাইট আৰু গ্যাপ থাকিলেনো গ্যাপ সাৰ্টিফিকেট লাগে নেকি এটা মই এক্সপেৰিয়েন্সৰ পৰা কৈ আছো আৰু গাইডলাইনৰ পৰা কৈ আছো এটা চাওক যে কিছু মানে গ্ৰেজুৱেচন কৰাৰ পিছত মাস্টাৰ ডিগ্ৰী কৰি আছে তো এনেকুৱা বহুতে কমেন্ট কৰে যে গ্ৰেজুৱেচন কৰা হল 2 বছৰ আগতে এতিয়া মাস্টাৰ ডিগ্ৰী কৰি আছো লাষ্ট সেমিষ্টাৰত তো মোৰ গ্যাপ সাৰ্টিফিকেট লাগিব নেকি তো তেনেকুৱা ক্ষেত্ৰত কিন্তু গ্যাপ সাৰ্টিফিকেটৰ কোনো দৰকাৰ নাই ইভেন কি আপোনাৰ যদি এবছৰ হল তথাপি নিদিলেও কোনো প্ৰবলেম নাই ওকে আৰু এতিয়া মানে কিছুমানৰ হয় 10 বছৰ 15 বছৰ 2 বছৰ 3 বছৰ তেওঁলোকে গ্যাপ সাৰ্টিফিকেট লাগিব নেকি তো মোৰ হিচাপত লগাটো মানে লৈ থলে আৰু প্ৰবলেম নাই কাৰণ যদি কেতিয়াবা প্ৰবলেম হয় এতিয়া মানে কিছুমান কলেজত নালাগে মোৰ এবছৰ গ্যাপ আছিল সেই কাৰণে মই গ্যাপ সাৰ্টিফিকেট বনাইছিলো অলপ কিবা কষ্ট মষ্ট কৰি কেনে বনাব লাগে ময়ো এটা বহুত প্ৰবলেম পাইছিলো কেনেকে বনাব লাগে ইউনিভাৰ্সিটিত ফোন কৰিছো দিলৈ কলে কিবা এটা দিলে হল তো তাৰ পিছত মই আৰু ৰিস্ক লব বিচৰা নাই সো এই কাৰণে মই এডভোকেটৰ লগত মানে কথা পাতিলো তাৰ পিছত এনেকুৱা এটা 20 টকা এটা মানে আপোনাৰ ৰচিদত এটা আপোনাৰ হেৰি দিয়ে গ্যাপ সাৰ্টিফিকেটৰ ৰিজনটো কি আছিল নামটো কি আছিল কোন ইউনিভাৰ্সিটিৰ পৰা মানে কৰাৰ পিছত কি কাৰণে বহি আছিল তো এনেকুৱা ক্ৰিমিনাল এক্টিভিটিৰ লগত জড়িত নহয় তো তাৰ কাৰণে এটা আপোনাৰ সাৰ্টিফিকেট বনাই দিব তাৰ কাৰণে 500 টকা চাৰ্জ কৰিব পাৰে আৰু যদি আপোনাৰ পৰিচিত হয় তেনেহলে 300 টকা হৈ যাব ঠিক আছে তো এনেকে বনাব পাৰে এডভোকেটত দি আৰু যদি আপোনাৰ সিম্পল এবছৰ আছিল বা এনেকুৱা অলপ মানে প্ৰবলেম পাই পাস কৰিম নে নাই তো এই ক্ষেত্ৰত আপুনি এটা যিকোনো এটা হেৰি কৰিলে হ'ল বা আপলোড নকৰিলেও কোনো প্ৰবলেম নাই জাস্ট কলেজত যেতিয়া এপ্লাই কৰিব যাব তেতিয়া কিন্তু খুজিব পাৰে আৰু যদি তেতিয়া খুজে হয়তো প্ৰবলেম হ'ব পাৰে তো সেই কাৰণে এটা সাৰ্টিফিকেট পাস কৰাৰ পিছত মোৰ হিচাপত বনাই ললেই হ'ল কাৰণ বেছি দিন নালাগে এদিন দুদিনতে হৈ যাব জাস্ট উকিলত ধৰিলে হ'ল আজি পইচাটো দি আহিলে বা ডিটেইলছ খিনি দি আহিলে কালি আপোনাক আনি দিব সো এই কাৰণে মোৰ হিচাপত এতিয়া গ্যাপ সাৰ্টিফিকেটৰ যেটো ঠাই আছে এটো আপুনি যিকোনো এটা বস্তু হুমাই থিলেও কিন্তু প্ৰবলেম নাই আপোনাৰ গাইডৰ পৰা যদি পইচাটো ডিডাক্ট কৰে তেনেহলে এডমিট কাৰ্ড আহিবই পৰীক্ষা দিবই পাৰিব এটা কোনো ধৰণৰ প্ৰবলেমৰ কথা নাই এতিয়া আপুনি মানে এনেকুৱা ধৰণৰ ট্ৰাবলত ফেস কৰিব নালাগে ঠিক আছে তো আপুনি জাস্ট এটা মানে গ্যাপ সাৰ্টিফিকেটৰ বহুত সাৰ্টিফিকেট আছে অনলাইনত তাৰ পৰা এটা মানে ডাউনলোড কৰি কেনে লিখি দিব যে আমাৰ ইয়াৰ কাৰণে হেৰি হৈছিল আৰু সেলফ এটেস্টেড মাৰি কেনে এটা আপলোড কৰি দিলেও কোনো প্ৰবলেম নাই তাৰ পিছত মানে যদি পাস কৰে ভাল মাৰ্ক পাই কেনে গভৰ্ণমেন্টৰ চান্স আছে তেতিয়া ইমান ৰিস্ক লৈ আপোনাৰ ভয় লাগে তো তেতিয়া আপুনি হেৰি কৰিব পাৰে ঠিক আছে তো এতিয়া মানে কথাটো হ'ল যে আপোনাৰ বিভিন্ন ইউনিভাৰ্সিটিৰ নোটিফিকেশনস বা লেটেস্ট আপডেটবোৰ দি আছে তো তাৰ কাৰণে এই চেনেলটি সাবস্ক্ৰাইব কৰি ৰাখিব যাতে আপুনি সোনকালে পায় আৰু প্ৰিপাৰেচনস কেনেকৈ কৰিব লাগে কাৰণ B.Ed ৰ কাৰণে আমি অনলি B.Ed ৰ কাৰণেহে বনাও প্ৰত্যেক বছৰতে সো এই কাৰণে ভাল ইনফৰমেশনস লেটেস্ট ইনফৰমেশনস জেনুইন ইনফৰমেশনস এই চেনেলৰ জৰিয়তে আপুনি পাই থাকিব